হয় সমষ্টি পুনৰ নিৰ্ধাৰণ আৰু সমষ্টি নামাকৰণক লৈ নিৰ্বাচন আয়োগ আৰু ৰাজ্য চৰকাৰৰ তৎপৰতাৰ মাজতে মৰাণ সমষ্টিক খোৱাং সমষ্টি কৰাৰ দাবী উত্থাপন কৰিছে খোৱাং সমষ্টিৰ ৰাইজে আৰু মোৰ হৈতে আছে খোৱাং নামাকৰণ কৰাৰ যি দাবী জনাই আজি এখন ৰাইজমেল অনুষ্ঠিত কৰা হৈছিল সেই উপস্থিত ৰাইজ আছে মোৰ কাখত মই আপোনাৰ চলাইছো কি মন্তব্য প্ৰকাশ কৰিব হয় আজি আমি আপোনালোকৰ জয়তে চৰকাৰক আমি ধন্যবাদ জনাম যেহেতু খোৱাং এখন ঐতিহ্যপূৰ্ণ ঠাই আৰু এই খোৱাঙৰ যিখন ঠাইখন পুনৰ চৰকাৰে যিটো গুৰুত্ব প্ৰদান কৰিছে খোৱাং বিধানসভা সমষ্টি নামে যি নামাকৰণ কৰিছে তাক আমি আদৰণি জনাইছো ইতিমধ্যে আপোনালোকে আজি এখন ৰাইজমেল অনুষ্ঠিত কৰিছে কি কি সিদ্ধান্ত হৈছিল আৰু অনাগত দিনত কেনে ধৰণে কাম কৰিব হয় আজি আমাৰ এখন ৰাইজমেল ইয়াতে পতা হল আৰু বিভিন্ন আমাৰ যি হল সচেতন ব্যক্তি বিভিন্ন দল সংগঠনৰ সকলে আজি ইয়াতে উপস্থিত আছিল আৰু অনাগত দিনত এই যেটো চৰকাৰে যি ধৰণে আমাক এই খোৱাঙৰ যেটো সমষ্টি যেটো নামাকৰণ কৰিছে এটোত আমি সমৰ্থন জনাইছে সকলে এটা খুব আনন্দিত হৈছে যেহেতু খোৱাংখন ঐতিহ্যপূৰ্ণ ঠাই গতিকে সকলোৱে ইয়াত উৎফুল্লিত হৈছে আগৰ যি খোৱাং আছিল খোৱাংখন পুনৰবাৰ মই যোৱা লিখিয়া হৈছিল এই খোৱাং তেখেতলোকে যি নামাকৰণ কৰিছে ইয়াৰ এটা যেন নতুন জীৱন পাইছে এনেকে ধৰণৰ অনুভৱ হৈছে আপোনাৰ ওচৰলৈ আহিছো মৰাণ সমষ্টি নামাকৰণ খোৱাং সমষ্টি কৰিব লাগে ইয়াৰ কেবাটাও আপোনালৈ যুক্তি দেখুৱাইছে কেনেকুৱা ধৰণৰ যুক্তি খোৱাং সমষ্টি আগতে হ'ব লাগিছিল কালক দুৰ্ভাগ্যবশতৰ মৰাণ সমষ্টি হ'ল গোটেই কেন্দ্ৰত হ'ল আচলতে খোৱাঙতে আছে গোটেই বস্তুখিনি খোৱাঙতে আছে সেই অঞ্চল খোৱাং সমষ্টিয়ে হ'ব লাগিছিল এটা সৌভাগ্যবশতঃ এটা খোৱাং সমষ্টি আমাৰ হ'বলৈ গৈ আছে কেন্দ্ৰই প্ৰস্তাৱ লৈছে এয়া তাত আমি খুব ভাল পাইছোঁ আৰু সেই সূত্ৰে বৰবোৱাৰ সুবিধা হয় খোৱাঙলৈ ওচৰ হয় মৰাণৰ সুবিধা হয় খোৱাঙলৈ ওচৰ হয় গোটেইখিনি সুবিধা চাই খোৱাং সমষ্টি হ'লে বৰবোৱা ৰাইজেও বিশেষ একো আপত্তি নাথাকিব মৰাণৰ ৰাইজেও একো আপত্তি নাথাকিব বুলি মই ভাবোঁ আপোনাৰ ওচৰলৈ আহিছো কি মন্তব্য প্ৰকাশ কৰিব যেহেতু নিৰ্বাচন আয়োগে তৎপৰতা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰৰ প্ৰস্তাৱ আগবঢ়াইছে মৰাণ সমষ্টিৰ পৰিৱৰ্তে খোৱাং সমষ্টিৰ নামাকৰণ হ'ব লাগে হয় এতিয়া যেহেতু অসম চৰকাৰৰ কেবিনেটে যেহেতু মৰাণ সমষ্টিটো 115 নং মৰাণ বিধানসভা সমষ্টিক খোৱাং সমষ্টি নামেৰে নামাকৰণ কৰিব প্ৰস্তাৱ নিৰ্বাচন আয়োগলৈ অসম কেবিনেটে প্ৰেৰণ কৰিছে এই কথাটো আমি গম পাই আমি হসাই খোৱাংবাসী হিচাপে আমি গৌৰৱান্বিত অনুভৱ কৰিছো যেহেতু আমি পুনৰবাৰ আপোনালোকৰ মিডিয়াৰ যোগেদি অসম চৰকাৰৰ কেবিনেটক পুনৰবাৰ আমি অনুৰোধ জনাম যে খোৱাং অঞ্চলটো এটা ইতিহাস প্ৰসিদ্ধ এখন ঠাই ইতিহাসে গৰকা এখন ঠাই আৰু এই যি খোৱাং নামটো এটা টাই আহোম জনগোষ্ঠীৰ লগত সম্বন্ধ থকা এটা নাম এয়া আমাৰ অসম চৰকাৰক ধন্যবাদ জনাইছো যে যেহেতু তেখেতলোকে আমাৰ টাই আহোম জনগোষ্ঠীৰ লগত সম্বন্ধ থকা যিটো খোৱাং নামটো এই নামটোক তেওঁলোকে জীয়াই ৰাখিবৰ কাৰণে যিটো পদক্ষেপ গ্ৰহণ কৰিছে বা জনগোষ্ঠীটোৰ আমাৰ যিটো নাম সম্বন্ধ আছে এই নামটোক তেওঁলোকে জীয়াই ৰাখিবৰ কাৰণে যি পদক্ষেপ গ্ৰহণ কৰিছে সেই আমি টাই আহোম ছাত্ৰ সন্থাৰ ফালৰ পৰা তেখেতক ধন্যবাদ জনাইছো অসম চৰকাৰক ইয়াকে আন এটা প্ৰসংগ আন একাংশই কিন্তু মৰাণ সমষ্টিৰ নামটোকে বাহাল থাকক বুলি দাবী উত্থাপন কৰিছে ইতি গম পাইছো কি হয় আমি গম পাইছো তেখেতলে জিলা যেহেতু মৰাণখন মৰাণ সমষ্টিটো অধিকাংশই খোৱাং আৰু বৰবোৱাই লগ লাগি মৰাণ সমষ্টিটো হৈছে যদি খোৱাং জনগোষ্ঠীয় সংগঠনো কিন্তু মৰাণ নামটোকে বাহাল থাকক বুলি দাবী হয় মই এইটো কথাটো আপোনালোকৰ আগত ক'বলৈ বিচাৰিছো 126টা সমষ্টিৰ ভিতৰত কোনো এটা জনগোষ্ঠীয় নামত এটা সমষ্টি নাই আৰু তেখেতলোকে মৰাণ ছাত্ৰ সন্থাই যিসকল বিষয়ববীয়া এই কথাবিলাক উত্থাপন কৰিছে মই বোধ কৰোঁ তেখেতলোকে এই মৰাণৰ বিষয়ে তেখেতলোকৰ এই জ্ঞান কম আছে আৰু গতিকে মই তেখেতলোক আহ্বান জনাম মৰাণৰ বিষয়ে তেখেতলোকে অধ্যয়ন কৰক আৰু এইটো কথা সঁচা কথা যে কোনো জনগোষ্ঠীৰ নামত আজি তাৰিখলৈকে 126টা সমষ্টিৰ ভিতৰত কোনো এটা সমষ্টি নাই গতিকে তেখেতলোকে এই অপ্ৰাসংগিক কথাবিলাক কৈ নকলে আমি ভাল পাওঁ আচলতে হয় নিশ্চয়কৈ এনেধৰণে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু সকলোৱে আদৰণি জনাইছে যে মৰাণ সমষ্টিৰ মৰাণ নামাকৰণৰ পৰিৱৰ্তে খোৱাং সমষ্টি নামাকৰণ হ'ব লাগে এই সিদ্ধান্তক ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তক এই প্ৰস্তাৱক আদৰণি জনাইছে আৰু এক প্ৰকাৰ উৎফুল্লিত হৈ পৰিছে আৰু সমান্তৰালকৈ যিহেতু বিভিন্ন কিছু সংগঠনে দাবী জনাইছে মৰাণ সমষ্টি নামাকৰণে বাহাল থাকক সেয়েহে এই সিদ্ধান্তৰ তেখেতলোকৰ সিদ্ধান্তৰ বিপৰীতে কিন্তু খোৱাংবাসী ৰাইজে খোৱাং সমষ্টি নামাকৰণৰ দাবী জনাইছে